বন্ধুত্ব আৰু ভাতৃত্ববোধৰ এনাজৰীডালক আৰু অধিক শক্তিশালী কৰিবলৈ বৰ্ডাৰ ফেষ্টিভেল। গহপুৰৰ অসম অৰুণাচল প্ৰদেশৰ সীমান্তৱৰ্তী ৰাজগড়ত সমন্বয়ৰ বাৰ্তা। দুয়োখন ৰাজ্যৰ কৃষ্টি সংস্কৃতিৰ মেপ মৰা সম্ভাৰেৰে আৰম্ভ হ'ল সীমান্ত মহোৎসৱ। প্ৰতিটো জাতি জনগোষ্ঠীৰ বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতিৰ মাজেৰে দুয়োখন ৰাজ্যৰ মাজত থকা ভাতৃত্ববোধৰ এনাজৰী আৰু অধিক সুদৃঢ় কৰাৰ উদ্দেশ্যেৰে অনুষ্ঠিত হয় এই মহোৎসৱ। ভাল লাগিছে, এইটো আমাৰ আসাম আৰু অৰুণাচল বৰ্ডাৰ হৈছে, আমি বড়ো হৈ পাৰ্টিচিপেট কৰিব হৈছে। ইয়াত নিচি আছে, আদিবাসী আছে, আসামিজ আছে, চবে আমি কালচাৰ হৈ ভাল সম্বন্ধ ৰাখিব কাৰণে এইটো প্ৰগ্ৰামটো লৈছে। ভাল পাইছোঁ, আমি বহুত ভাল পাইছোঁ। 13 ডিচেম্বৰৰ পৰা 31 ডিচেম্বৰলৈ চলিব লগা এই সীমান্ত মহোৎসৱত দুয়োখন ৰাজ্যৰ বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰিছে। সকলো উৎফুল্লিত, আনন্দিত, কাৰণ এটা বছৰৰ বিৰতিৰ অন্তত অনুষ্ঠিত হৈছে এই বৰ্ডাৰ ফেষ্টিভেল। ভাল লাগিছে, আজি আমি বিহু নৃত্য কৰিম। আসাম আৰু অৰুণাচল মিলি ধুনীয়াকৈ পাতিছে, ইয়াত বহুত ভাল লাগিছে থাকি। গহপুৰৰ পৰা নৱজিত শইকীয়া, নিউজ লাইভ।